হলেও মই লেবা কাম কৰিব নোৱাৰো দেই ও হায়দৰাবাদত গৈ দিনটো থিয় হৈ হৈ সালাম ঠুকি সিকিউৰিটি গার্ড কৰিব পাৰা ইয়াত ঘৰত কাম কৰিব নোৱাৰা বেলেগে কি ভাবে এটো মোৰ কাৰণে ডাঙৰ কথা নহয় মোৰ কাৰণে ডাঙৰ কথা হৈছে মোৰ মানুহজনী আমাৰ লৰাহতৰ কাৰণে নিজৰ কথা নাভাবি ইমানকে কষ্ট কৰিলা কেয়াৰ ললা ফলটো কি পালা অকমান আগুৱাই দিয়ক আগুৱা আপুনি আগুৱাই দিলে যে তুমিয়ে কলা দেখোন দৰা কইনাক কৈছো এইবাৰ ধুনীয়া শিকালে পাৰে সুন্দৰ আৰু কপি ধুনীয়া আছে চাকচোন ষ্টিল কেমেৰা নাই নেকি ষ্টিল কেমেৰা ষ্টিল কেমেৰাৰ ককা কেতু আৰে ফটো চা বৌ আপোনাৰ গাৰ ছাল ফাটি যাব কিন্তু ফটো নাফাটে চা হয় নেকি কি মোবাইল এইটো ভাল মোবাইল কি কোম্পানী হেৰি এইটো আজি আপোনালোকৰ এনিভাৰ্চাৰী আপুনি চাকচোন আপুনি মৰম চেনেহত লাগিব লাগে আপুনি কোম্পানীত লাগি আছে ন কেতুদা কেতুদা এখেত বা বৰ ধুনীয়া নাম দেই আপোনাৰ মানুহটোৰ সৈতে মিলি গৈছে কিন্তু একদম মই কিন্তু গেঠুকাই বুলি মাতিম দেই একদম পাৰে গেঠুদা বুলি আমি সকলোৱে মাতো পজ দিয়ক এটা অকণমান পজ এই গেঠুদা মুখলৈ মাৰক লাগে এইটো মিলাই কৰি মাৰক গেঠুদাই কিবা নাৰ্ভাছ মাৰিছে কিবা খোৱা বোৱা আগবাঢ়িছেনে তোমাৰ খালি খোৱাৰ ধান্দা মই কেনেকৈ লেবাৰ কৰি আছো সেইটো তুমি দেখা নাই দেখিছোঁ কিন্তু কি হ'ব লাজ লাগিছে কাৰণে তোক কোৱা নাই আকৌ এই ঠাট্টাটো কিন্তু মই বহুত বেয়া পাওঁ হ'ব দে হ'ব দে এই এক ঘণ্টাৰ ভিতৰত হেপ্পী এনিভাৰ্চাৰীটো মই কেনেকৈ হেপ্পী ডিভৰ্চ ডে কৰি আছো তই চাই থা কি কৰিবা ওলট পালট মানে প্ৰথমতে মাছ মাংস কিবা কিবি খাই লওঁ তাৰপাছত গৈ আছো এই চব্জিৰ বাহিৰে একো হোৱাই নাই হা এতিয়ালৈ একো হোৱাই নাই কি কৰি আছে ৰান্ধনীয়ে গোপালে পইচা মাৰাৰ ধান্দাত মোৰ মতে ৰান্ধনি ঠিক নকৰিলে নিগমৰ সেই দুটাই ৰান্ধি আছো আজি খাবাই আৰু ঐ মিতা মোৰ দেখোন কিবা হাত ভৰিহে কঁপিছে মোৰো আমি সেই ৰান্ধনিক সহায় কৰিবলৈহে আহিছিলোঁ এতিয়া দেখোন ৰান্ধনিৰ ছাঁটোও দেখিবলৈ নাই চব্জিখিনি বাৰু বনালোঁ এতিয়া মাছ মাংস কেনেকৈ বনাবি ঐ মিতা এটা কাম কৰোঁ নেকি কি কাম বইল বনাই পেলাওঁ গোটেইসোপা একেলগে দি দিওঁ মাছে মাংসই একেলগে বইল ভাল লাগিব জানো খাই পোৱা নাই কিন্তু আগতে তুমিও বৰ মূৰ্খ হৈ আছা অমিতা মাছ বেলেগকৈ বইল মাংস বেলেগকৈ বইল বাকী চববোৰ একেলগে দি দিম ঐ ৰান্ধনি অহাই নাই নে কিয় নাই অ' দেউতা ৰান্ধনিৰ দেখা দেখিয়েই নাই ঐ দেউতা আমি ৰান্ধিব লগা হ'লে কিন্তু মানুহে খাব নোৱাৰিব তহঁতেনো পাৰিম বুলি উস্তাদি মাৰিছিলি কিয় এই মই আৱেগিক হৈ কৈ দিলোঁ খুৰা ভাবিছিলোঁ হেণ্ডিমেন হ'বলৈ আহিছোঁ কিন্তু ইয়াতো আহি পেলাই ড্ৰাইভাৰ ছিটত বহুৱাই দিছে বেয়া পাইছোঁ বহুত বেয়া পাইছোঁ বেয়া পালেও আমাৰ একো দল নাযায়হে আপুনি বেলেগ অটোৱালা সুধকচোন ৰাতিপুৱা দুটা ভাড়া বেছিহে পায় জলপান খাই যাব লাগিব দেই ইমান মৰমত মাতিছে হেৰো মাতি আমাৰ অট' মালিকৰ ঘৰ নি কামবোৰ ভগাই দিছো আচ্ছা তাত যে মোক গান গাবলৈ মতা কথা আছিল পাহৰিলো আমাৰ ইমান বেয়া লাগিল ছাৰ আপোনাৰ কণ্ঠ ইমান ধুনীয়া আমি বিয়লি বৃন্দাবনে ভাবিছো আমি সাংস্কৃতিক অনুষ্ঠান এভাগ পাতিম তাত আপোনাক মূৰ্খ আকৰ্ষণ হিচাপে মাতিম আহিব লাগিব থেংক ইউ আজি আহে যদি এপাক আহিব চেষ্টা কৰিম যাওঁ ই মূখ্য আকৰ্ষণ বুলি ক'লে নে মূৰ্খ আকৰ্ষণ বুলি ক'লে ইমান মৰম সদায় এনেকৈ থাকিবনে যুগে যুগে থাকিব প্ৰিয়া যুগে যুগে থাকিব তুমি মোৰ এই জোনাকি নিশাৰ প্ৰেম চলি থাকক বাঢ়ি যাওক বিশ্বযুদ্ধৰ সংখ্যা তৃতীয় চতুৰ্থ পঞ্চম নেভাবিবা
নাবাহে নাবাহে মোৰ প্ৰেমিকাৰ সংখ্যা, তুমি তুমি মোৰ চিৰ যৌৱনৰ প্ৰেম। হ'ব, এতিয়া ইয়াত কবিতা গাই থাকিব নালাগে, লাজ লাগে পাই। আৰু তেওঁলোকেতো ছিংগাৰ আনিবই নহয়, ছিংগাৰে গাব। মই কিন্তু মাইকত এটা কবিতা গাম দি যাম। এক্সক্লুজ মি, মোক মাতিছিল নেকি? এই তোক মতা নাই হেৰৌ, এইটো জান হৈছে সম্বোধন, প্ৰেমৰ চিম্বল। এই কিন্তু দুইটাকে বৰ ধুনীয়া লাগিছে দেই। থেংক ইউ, ৱেলকাম। একচুৱেলি এই গোটেই এৰেঞ্জমেণ্টটো মোৰ। কেনেকুৱা পাইছে? এইখন আপোনাৰ ঘৰ নেকি? এনেকৈ সুধিলে যে মোৰ কি এইখন ঘৰৰ মালিক হোৱাৰ গেটআপটো অহা নাই নেকি? এই কি হৈছে তোৰা, কি হৈছে? এনেকে হলে তই যিটো কাম কৰিবলৈ আহিছ সেইটো কাম হ'ব? কিছুমান কথা শুনিলে মোৰ খং উঠি যায়ো। হ'ব বাবা, মনে মনে থাকছো। এটা কাম কৰ, তই দৰাক পতা, মই কইনাক অলপ মেনেজ কৰি আছো। অ'কে অ'কে। একচুৱেলি তুমি মোৰ ছোৱালীৰ নিচিনা, মানে কি জানানে, পৰ্টেবল চাইজৰ ছোৱালীবিলাক যে বিৰাট কিউট লাগে। আৰু আপুনিও মোৰ একেবাৰে ল'ৰাৰ নিচিনা। যেতিয়াই যেতিয়াই চৈতানৰ জন্ম লয় তেতিয়াই তেতিয়াই ভগৱানে ৰূপ লৈ চৈতানক বধ কৰিবলৈ। আজি তই মৰিবলৈ সাজু হ গেথুহু। মহা মস্কিল, এনেই মই এনেই এনেকুৱা ফাংচনলৈ নাহো, জোৰ কৰাৰ কাৰণেহে আহিছো দেই। কোনোবা জোৰ কৰিলে আমাৰ কৰা নাই, কৰিব কৰিব, মই কৈছো নহয়। হৈছে, তাৰপিছত যামগে, ব্যস্ত থাকোতো বহুত। হয় দেখিছো, আপুনি যি ভাল দেখে আৰু দেই, দায়িত্ব থকা মানুহ। আৰে শুনকচোন, চবে মানে মাথা চাথা গৰম কৰি দিছে। এই ক'ত বহিছাহে, সেইফালে বহা। বা উতলি আছে দেখোন এই গেথুদা, তুমি চব শেষ কৰি দিছা। কিয় ভাইৰেল হবলৈ মন নাই? ভাইৰেল হবলৈ বাকী নাই, চবে মোক গেথুদা গেথুদা বুলিয়েই মাতে, আনকি দৰা কইনা হালেও মাতিছে গেথুদা বুলি। মা কচম ঐ কৃষ্ণদা, জীৱনত বহুত নিউজ কৰিলো, এটা নিউজ ভাইৰেল কৰিব নোৱাৰিলো। আপোনাৰ নামটো দুদিনহে মাতিছিলো, চাৰা ভাইৰেল চাওক। তুমি তুমি নিবুকীয়া চামুন হেৰি হেৰি খোৱা যম, তুমি হেৰি খোৱা মানে বেয়া কথা ক'বলৈ মন যোৱা নাই এতিয়া, মহা চৈতান তুমি। মই চৈতান? অঁ নহ'লে কোন? মই মই চৈতান? অঁ চৈতান। এই সেইবোৰ গেঙনি মাৰি লাভ নাই মোৰ ওচৰত। অঁ গোপাল, তুমি গোপালেই হৈ আছানে? আমি গোপাল না, হা আমি চৈতান। চৈতান? আমি তোমাৰ ৰক্ত খাইছো। গোপাল কি ৰূপ লৈছা এইটো? আমাক তোমাৰ ৰক্ত লাগে। অহল, আমি গোপাল না, আমি গোপাল না। অহ, কলে গলে এইটো কৃষ্ণ বাছিলো দেই। আমি চৈতা, আমি চৈতা। ওরা মোৰ ভুল হৈ গ'ল, তুমি ভাল, তুমি মহাপুৰুষ, তুমি ভগৱান। তেতিয়াহ'লে চৈতান কোন? চৈতান মই, মই দগবাজ বদমাছ, মই ভগৱান, প্ৰভু ভগৱান। এইটো কি? যেতিয়াই যেতিয়াই চৈতানৰ জন্ম লয় তেতিয়াই তেতিয়াই ভগৱানে ৰূপ লৈ চৈতানক বধ কৰিবলৈ। আজি তই মৰিবলৈ সাজু হ গেথুহু। মহা মস্কিল, তুমি মানে এইফালেও মাৰা সিফালেও মানে দুইফালে মাৰা। গোবিন্দ, এই চিকুণ্ডা, চিকুণ্ডা, হয় চিকুণ্ডা, চিকুণ্ডা, হয় চিকুণ্ডা, কি হ'ল উঠ? তুমি কথাবিলাক বেলেগ ভাৱত ল'ব নালাগে, মানে মই যে ক'লো তোমাক মোৰ ছোৱালীৰ দৰে লাগে বুলি। আচলতে কি জানা, আজি যদি সকলো ঠিক ঠাক থাকিলহেঁতেন, তোমাৰ মানুহজনৰ ঘৈণী মোৰ ছোৱালীজনী হ'লহেঁতেন। কি সঁচা কথা কৈছো, আপোনাক ক'বলৈ পাই মই দুঃখিত অনুভৱ কৰিছো যে তাইৰ, এ নকওঁ দিয়ক, এই আপোনাৰ যিগৰাকী পত্নী তেখেত মোৰ সন্তানৰ মাক হ'লহেঁতেন চাগে। কি? তেওঁক আপুনি জান বুলি মাতিলে তেওঁ ভাল পায় নে নাপায়? পাই,
মোকো তেও জান বুলিয়ে মাতে আর ময়ো জান বুলি মাতিবলে জোর দিও। হে ভগবান, এইবিলাক কথা শুনার আগতে মোক উঠাই নিনিলা কিয়? মোর ছোৱালীজনকো তেও জান বুলি মাতিবলে জোর দিছিল। কোন তেও? বর বুঝাব লাগেও তোমাক, তোমার মানুষজন আকো কি পানী খাব নেকি? এই তহঁতৰ আজি ভাত বনাই হবনে নে ভাত এক্সট্ৰাকে ভিতৰত বনাব লাগিব? হে, অথনিৰ পৰা কি লাই আছো এইবিলাক? এই আপুনি অকণ বহক দেই, মই আহি আছো। এই এই সোনকালে কৰ। আপুনি যি ভাল দেখে আৰু দেই, দায়িত্ব থকা মানুহ। আৰে শুনকচোন, বেয়া পাইছে জানো? ৰ মই থাকিম, ফাংচন কৰিম, গীত পৰিৱেশন কৰিমতো, মই মুখ্য আকৰ্ষণ নহয় জানো? ৰ'ব, হে হৰি পাত্তা দিয়া নাই দেখোন। হেৰি শুনকচোন, নমস্কাৰ দে। অঁ নমস্কাৰ। কিবা অসুবিধা পাইছে নে? কি এৰেঞ্জমেণ্ট এনেকে অকলে বহি আছে যে? হেৰ নাই নাই পোৱা। দেখিলে দেখিলে সংগীত অবিহনে মানুহৰ জীৱন কেনেকে নিৰখ হৈ পৰে, কৈছিল নে? অৰে ডাঙৰীয়া, আপুনি চিন্তা নকৰিব দেই, মই আহিগলো যেতিয়া একো টেনচন নাই। আচ্ছা আচ্ছা, মাইক্ৰফোন কত? মাইক্ৰফোন চাউণ্ড চাউণ্ড কি হৈছে আইদেউ? আপুনিও এনেকে মন মাৰি অকলে বহি আছে যে? লাইফ হেক কৰিলে এওঁ মোৰ। মই তোমাক শেষ কৰিলো নে তুমি মোক শেষ কৰিলা? তুমি কাক জান বুলি মাতিছিলা? তুমি কাক জান মাতিলে ভাল পাইছিলা? হেৰি এনেই এইবিলাক কি হৈছে হেৰ? হৰা এই গেঠু দাঁতো উঠাই লোৱাচোন, নুঠালে আপুনি কি কৰিব? হে এইটোৱে মহাকাল হৈছে, মই নুঠাও আপুনি কি কৰিব? ইয়াৰ পৰাই গুচি যাম, গুচি যাম। তাৰ বেগটো মই পেকিং কৰি দিওঁ। হা, আপুনি গ'লে মোক কি আহে যায়? মই বেগটো লৈ আহোঁ। হে আলহী ভোক লাগিছে, জানকী খুৰীয়া ভাত বনাই আছে, আপুনি ভাতটো লৈ আহকগৈ, যাওক। তুমি নিজে নানাগে কিয়? আহা, নীতি নিয়ম বোলা কথা এটা আছে না, আপুনি যাওক, এনেই কামৰ প্ৰেছাৰ চলি আছে। বহুতো দুখ পাই গৈছো। কি চাই আছ? বুকুৰ নোম কোমলিছে নেকি চাইছো? পাগল হল এডাল, তাকে দুখতে হাঁহিছো ৰবা, লগতে আপুনিও পাগল হল। ৰা কি কোৱাহে, গুটি খুৱাই বেহুচ কৰাইছা মোক, পৰিলো মই আৰু পাগল হলো আকৌ ময়েই। চাওক, ৰুমলৈ মানুহ এনেকে দৌৰি পেলাই সোমাই নেকি বাৰু? মই নৰ্মেলিয়ে সোমাইছো, তুমি হে এইফালৰ পৰা দৌৰিছা কিয়? চব এডালৰ কাৰণে, এইডালে মোক বধ কৰিবলৈ ওলাইছিলে, এবাৰ ভগৱান হৈ এবাৰ চৈতান হৈ। বেমাৰ ভাল হোৱা নাই, বেলেগ বেলেগ কেৰেক্টাৰ এতিয়াও উকাই থাকে। এক্টিং কেনেকুৱা বেলেগ কওক। এই চিংদা, এক্টিং দি বেজ বেজিয়া কৰি দিছো, আমাৰ গেঠুদা কৌলৈকে দি দিছে, ঠিক নাই। হৰা গেঠু কেটো, হৰা এই গেঠুদাটো উঠাই লোৱাচোন, নুঠালে আপুনি কি কৰিব? হে এইটোৱে মহাকাল হৈছে, মই নুঠাও আপুনি কি কৰিব? ইয়াৰ পৰাই গুচি যাম, গুচি যাম। তাৰ বেগটো মই পেকিং কৰি দিওঁ। হা, আপুনি গ'লে মোক কি আহে যায়? মই বেগটো লৈ আহোঁ। হে হেই বহা, মই ঘৰৰ পৰা যোৱা কথা কোৱা নাই, এই ৰুমৰ পৰা যোৱা কথা কৈছোঁ, আপুনি যোৱাই নাই। এই চব
শকত যদিও মৰম লাগে এনে এজোকা দেখো ভালো দিয়া আপোনাৰ কথা এটা কম বেয়া পাব নেকি নেপাওঁ আপোনাক কিন্তু জোৰনাইকীয়া মানুহ নিচিনা লাগে এ নহয় ওই দুখ পালো নহয় এনে জোৰ আছিল বুইছা আগতে ডেকা কালত জোৰ আছিল এই বেমাৰটো হোৱাৰ পৰাহে জোৰ অলপ কমিছে জোৰ অকণ আহিব কিন্তু মই ঔষধ এটা দিম জোৰ আধা আধি আহি যাব কি ঔষধ শক্তি পানী হে শক্তি পানী কি শক্তি পানী মানে নাকটো নাচাব নাকৰ আগত থকা আঙুলিটোক গুৰুত্ব দিয়ক এই চিকুণ খুৰা আপুনি ইয়াত কি কৰি আছে তোমাক কিয় কি কিয় তোক কিয় ইমান ধুনীয়া মানুহটো ডিছকাছন এ তুমি ৰবাচোন মই কি কৰিব লাগে আলহী ভোক লাগিছে জানকী খুৰীয়ে ভাত বনাই আছে আপুনি ভাতটো লৈ আহক যাওক তুমি নিজে নানাগে কিয় আহা নীতি নিয়ম বোলা কথা এটা আছে না আপুনি যাওক এনে কামৰ প্ৰেছাৰ চলি আছে এই ইউ পইচা পাতিবোৰ ঠিকেই মাৰিলা আৰু ন তেৰাই যি দিছে আৰু এতিয়া যে পৰিস্থিতিটো চম্ভালিব লাগে সেইটো কোনে চম্ভালিব তুমি মই নহয় কাম চুৰ এইটো এটা পাগল গ'ল নে সেইটো আগতে খাইছিলো বুইছা হে বহুত দিন খোৱা নাই এই আপোনাৰ হাঁহিয়ে কয় আপুনি ভাল দিয়া আগতে হয়নে আজি এতিয়া এই উৎসৱ বুলি পেগ এটা মাৰিব পাৰি লাইট লাইটকে এটাই নহ'ব দুটা দিছো আছে এই তুমি কিন্তু নন্দুক ভুলতো নকবা দেই নাই নাই উলিওৱা আছে আছে কৌতুক হবি